স্বাগতম শিক্ষার্থীসকল স্নাতকোত্তর অসমীয়া প্রথম ষান্মাসিকর দ্বিতীয় পাঠ্য বিষয় অসমীয়া কবিতার এই তৃতীয় অধ্যায় অধ্যায়টির নাম হয়েছে মাধব কুণ্ডলীর রামায়ণর রাবণর অহংকার। অর্থাৎ আমি মাধব কুণ্ডলী যখন রামায়ণ রচনা করেছিলেন বাল্মীকি রামায়ণের সেইখন প্রথম প্রাদেশিক অনুবাদ, তাত রাবণ চরিত্রটো কেনেকে অঙ্কন করেছে আমি রাবণর অহংকার অংশটোর পর আমি সেইখিনি কথা গম পাম। শিক্ষার্থীক এইটো কথা আগতীয়াকৈ আমি কৈ থৈছোঁ যে প্রথম ষান্মাসিকৰ যিখন প্রথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ, তাত আমি বিস্তৃতভাৱে মাধব কুণ্ডলীৰ বিষয়ে তেওঁৰ ৰচনাকৃতিৰ বিষয়ে আমি বিস্তৃতভাৱে আলোচনা কৰিছোঁ। গতিকে ইয়াত আমি মূলত তেওঁৰ ৰামায়ণৰ ৰাৱণৰ অহংকাৰ পাঠটোৰ কথাই আমি বেছিকৈ আলোচনা কৰিম আৰু তাতে আমি বেছি গুৰুত্ব দিম। এতিয়া সাহিত্য বুৰঞ্জীত আমি এটা কথা পাই আহিছোঁ যে মাধব কুণ্ডলী অপ্ৰমাদী কবি বুলি শংকৰদেৱে কৈ গৈছে, আৰু আমি যদি বিচাৰ কৰোঁ এফালৰ পৰা যিটো শ্ৰেষ্ঠত্ব অসমীয়া লিখিত সাহিত্যৰ যিটো প্ৰাৰম্ভিক অৰ্থাৎ প্ৰাক শংকৰী যুগৰ যিসমূহ কাব্য সৃষ্টি, সেইসমূহৰ যি শ্ৰষ্ঠা তাৰ ভিতৰত মাধব কুণ্ডলীৰ যি স্থান, সেই স্থান কিন্তু অন্য কেইজনে স্পৰ্শ কৰিব পৰা নাছিল। এতিয়া তেওঁ যি ৰামায়ণৰ যি প্ৰাদেশিক অনুবাদ কৰিছিলে সমালোচকসকলৰ ভাষাত, সেয়াই হৈছে ভাৰতৰ অন্যান্য প্ৰাদেশিক ভাষাটো সামগ্ৰিকভাৱে ভাৰতীয় প্ৰাদেশিক ভাষাত লিখা ৰচিত প্ৰথমখন ৰামায়ণ, অৰ্থাৎ বাল্মীকিৰ সংস্কৃত ৰামায়ণৰ অনুবাদ, আঞ্চলিক অনুবাদ। গতিকে সেইফালৰ পৰা তেওঁৰ এই ৰামায়ণখনৰ যথেষ্ট গুৰুত্ব আছে, যথেষ্ট মহত্বপূৰ্ণ স্থান আছে, আৰু তেওঁ ইয়াত মূলৰ পৰা অকণমান তেওঁ আঁতৰি আহিছিল। আঁতৰি আহিছিল এই অৰ্থত যে বাল্মীকিৰ ৰামায়ণত যি সামাজিক চিত্ৰ, সেই সামাজিক চিত্ৰত তেওঁ কি কৰিছে, তেওঁ আঞ্চলিক ৰহণ চৰাইছিলে, আঞ্চলিক ৰহণ দিছিলে, আ অলংকাৰেই হওক, অন্য মনস্তাত্ত্বিক দিশেই হওক, সমাজ জীৱনৰ সামগ্ৰিক চিত্ৰই হওক, সকলোতে তেওঁ য'ত যিমান পাৰে সিমান অসমীয়া সমাজ জীৱনখনৰ, অসমীয়া সমাজৰ চিত্ৰ তেওঁ অন্তৰ্ভুক্ত কৰিছিলে। অসমৰ প্ৰকৃতি জগত, অসমৰ ফল ফুল যিখিনি পাৰে তেওঁ তাত সন্নিৱিষ্ট কৰিছে, যাতে তেওঁৰ সেই ৰচনাকৃতিয়ে জনমানসত স্থায়ী ঘৰ পাতি বহিব পাৰে আৰু তাৰ যিটো আঞ্চলিক তাৰ যিটো মহত্ব সেইটো যাতে ৰক্ষিত হয়। এতিয়া আমি মূল পাঠলৈ আগবাঢ়ো। ৰাৱণৰ অহংকাৰ ছবিচন্দ্ৰত ৰচনা কৰিছে কবিয়ে। আকাশে থাকিয়া মই ধনুত জুৰিব হৰ স্বৰ্গপুৰ ফুৰি বহু বলে, পৃথিৱীক ঝংকাৰিয়া জলক তলক নিব পৰ্বতক তুলিব সকালে, বায়ুৰ পথক ভেদি সূৰ্য পথ নিৰোধিব মুদি বহু চন্দ্ৰৰ পথক, পাতালক বিদাৰিব নাগৰ লোকক মাৰি সুখী বহু সাতু সাগৰক, তুষী বহু ৰাক্ষক তুষী বন্ধু সমস্তক বৈৰ হব নিদলিব যত, জ্বলি বহু অগ্নিসম ক্ৰোধ হব সাফলীয়া ত্ৰৈলোক্যক উচ্ছেদেও সমস্ত, যতেক দেৱতা দেখি হব মান হাৰিবহু যমক জিনিব ঘোৰোৰণে, বাসবক জিনি মই অমৰাৱতী বিধ্বংসীবো মোক যুঁজিবেক কোনোজনে, বৰুণক যুঁজে জিনি নাগপাশ কাঢ়ি লৈব অগণিক জিনিব সংগ্ৰামে, কুবেৰ দদাক জিনি পুষ্পক বিমান নিলো মোক কি কৰিবে তোৰ ৰামে, স্বৰ্গমত্ত পাতালত বীৰ আছে যত যত সমৰত জিনিলো সবাক, তিনিও লোকৰ মাজে যতেক সুন্দৰী আছে হৰি আনি আছো হুলংকাক, শংকৰে সহিতে মই কৈলাশক তুলি লৈলো সুৰা সুৰে মোক কৰে সেৱ, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনি ব্যতিৰেকে মোক উপাসয় যত দেৱ, ত্ৰৈলোক্যৰ ৰাজা যত সেৱই মোৰ চৰণত মই ৰাজা তিনিও লোকৰ, তোক হৰি লংকা নিবো স্বামী দেৱতা কতুৰ মাৰি পেশো যমৰ নগৰ, ৰামৰ চৰিত্ৰ পদ শুনিয়ক সভাসদ মৰণক আগত নেদেখা, তিলে তিলে টুটে আয়ু কৈত পৰে প্ৰাণবায়ু জীৱনৰ জলৰ যেন ৰেখা, যত দেখা বন্ধুধন হবে মিছা অকাৰণ মায়ায়ে কৰিলে একঠাই মৰি যাবে একটিলে কাল অজগৰে গিলে ৰাম নাম বিনে গতি নাই,
শাস্ত্ৰৰ বুজিও মজ্জা নামেহে দেৱৰ ৰাজা নামেহে কৰিবে পৰিত্ৰাণ কলিত লভিবাগতি নামত কৰিও ৰতি নাহে আন নামৰ সমান ৰামত কৰিও আহ চৰণত লৈও বাহ তেজ আচাৰ ভাষ ভূষ কাম মাধৱ কন্দলী কবি ৰামৰ চৰিত্ৰ ছবি ৰচিলন্ত বোলা ৰাম ৰাম। এই যি আমি পাঠ কৰিলোঁ এই পাঠত আমি দুটা বস্তু পাওঁ। প্ৰথমতে আমি ৰাৱণৰ যি অহংকাৰ ৰামৰ যি ৰাৱণৰ যি দম্ভালী সেই কথাখিনি ৰাৱণে কবিয়ে ৰাৱণৰ মুখৰ পৰা যেন সেই কবি নহয় যেন ৰাৱণে স্বয়ং নিজ মুখে যেন ব্যক্ত কৰিছে। কিন্তু ৰাৱণৰ সেই যিটো গৰ্ববাণী সেই গৰ্ববাণীখিনি পিছলৈ কিন্তু কবিয়ে কি কৰিছে মাধৱ কন্দলীয়ে শ্ৰোতাসকলক শ্ৰোতা দৰ্শকক এইটো সোঁৱৰাই দিছে যে ৰাৱণে যি কৰিছে সেইটো আচলতে ৰাৱণে কৰাটো অনুচিত কাৰণ ৰাম স্বয়ং ভগৱান বিষ্ণুৰ অৱতাৰ। গতিকে আমি কি কৰিব লাগে এই সংসাৰখন মিথ্যা গতিকে আমি ৰামৰূপী বিষ্ণু অৰ্থাৎ হৰিৰ চৰণত নিজকে সমৰ্পণ কৰিব লাগে আৰু আমাৰ ৰিপুসমূহ আমি দমন কৰি আমি সেই পৰম তত্ত্ব লাভৰ প্ৰতি আগ্ৰহী হ'ব লাগে। আপোনালোকৰ কাৰণে হয়তো এই পাঠৰ যি মূল পাঠ অৰ্থাৎ এই কবিতাটো বুজাত অকণমান অসুবিধা হ'ব কাৰণ এয়া আমাৰ আধুনিক অসমীয়া ভাষাত লিখা নাই এয়া প্ৰাচীন অসমীয়া ভাষাৰ এটা ৰূপ কিন্তু আমি কঠিন শব্দৰ অৰ্থখিনি দি দিছোঁ। আপোনালোকে যিখন পাঠ্য বিষয়খন আপোনালোকে যেতিয়া পঢ়ে এই বিশেষ অধ্যায়টো যেতিয়া পঢ়িব কিতাপত তেতিয়াহ'লে আপোনালোকে কঠিন শব্দৰ অৰ্থখিনি পাব আৰু তাৰ যোগেদি আপোনালোকৰ যিখিনি খুধনি থাকে শব্দ সংক্ৰান্তীয় সেইখিনি আপোনালোকে দূৰ কৰিব পাৰিব। এতিয়া আমি যেতিয়া কবিতাটো মূল আলোচনালৈ আহোঁ তেতিয়া আমি দেখিম যে ইয়াত ৰাৱণে ভনীয়েকৰ পৰচনাত অৰ্থাৎ সুৰ্পণখাৰ যি দুৰ্গতি কৰিলে ৰাম লক্ষ্মণে বিশেষকৈ লক্ষ্মণে তেওঁ নাক কাণ কাটি অপমানিত কৰি যেনেকৈ খেলি দিছিলে সেই অপমানৰ পুতক তুলিবলৈ ৰাৱণে সীতাহৰণ কৰিবলৈ তেওঁ আঁচনি যুগুত কৰিছিলে আৰু তাত তেওঁৰ মোমায়েক মাৰিছে সহায় কৰিছিলে। আগতে অৱশ্যে সোণৰ হৰিণ হেৰি কৰিবলৈ মাৰিছে সহায় কৰিছিলে আৰু তেনেকৈ ৰামক বিভ্ৰান্ত কৰি দূৰলৈ লৈ গৈছিলে আৰু সীতাই ৰামৰ কিবা অঘটন ঘটিছে বুলি তেওঁৰ কিবা দুৰ্ভোগ হৈছে বুলি লক্ষ্মণক পঠিয়াই দিছিলে। কিন্তু লক্ষ্মণে এটা কথা উপলব্ধি কৰিছিলে যে এইটো নিশ্চয় ৰাক্ষসৰ কিবা এটা চলনা হ'ব গতিকে তেওঁ যাবলৈ অনিচ্ছুক আছিল যদিও সীতাই তেওঁক বাধ্য কৰাইছিলে বিভিন্ন প্ৰকাৰে ককৰ্থনা কৰিছিলে আৰু লক্ষ্মণে অৱশেষত সীতাক এৰি থৈ সেই কুটিৰত এৰি থৈ ককাই ৰামৰ সন্ধানত লক্ষ্মণ ওলাই গৈছিলে আৰু সেই সুযোগৰ বাবেই ৰাৱণ অপেক্ষা কৰি আছিল তেওঁ সীতাক হৰণ কৰি লৈ তেওঁৰ লংকাৰ তেওঁৰ অম্ৰবাটিকা আছিল তাতেই সীতাক অশোক বনত সীতাক থৈ দিছিলে। এতিয়া সীতাই ৰাৱণৰ কুটবুদ্ধি বহুত দেৰিকৈ গম পাইছিলে কিন্তু তেতিয়া আৰু উপায় নাছিল তেওঁ অশোক বাটিকাত আছিল আৰু ৰাৱণে য'ত যিমান পাৰে চেষ্টা কৰিছিলে যাতে সীতাক প্ৰলোভিত কৰি হ'লেও তেওঁ নিজৰ পত্নী কৰি লোৱা কিন্তু সীতা কোনোপধ্যে ৰাৱণৰ কথাত পতিয়ন যোৱা নাছিল তেওঁৰ কোনো কথাই সীতাক টলাব পৰা নাছিল আৰু এই বাৰে বাৰে ৰাৱণে যে সীতাৰ ওচৰলৈ যে আহিছিলে সীতাক যে প্ৰলোভিত কৰি আছিলে তেওঁক যে ৰামৰ কথা পাহৰি তেওঁক ভজিবলৈ যে সীতাৰ আগত আগ্ৰহ প্ৰকাশ কৰিছিলে সেই কথাখিনিয়ে কবিয়ে ৰাৱণৰ অহংকাৰ নামে অৰ্থাৎ ৰাৱণৰ সেই যি বাণী তাত যিটো অহংকাৰ ফুটি উঠিছিলে পুৰুষসুলভ যি অহংকাৰ তাতে তেওঁ আছিল ৰাক্ষসৰ ৰজা আৰু এনেকুৱা এগৰাকী ৰজা যিয়ে ইতিমধ্যে তেওঁ
ত্ৰিজগত সেই সময়ছোৱাত ৰাৱণক হৰুৱাব পৰা কোনো নাছিল অৰ্থাৎ ইতিমধ্যে দেৱতাসকলো পৰাজিত হৈছিল আৰু ৰাৱণৰ যি তেওঁ যি আধ্যাত্মিক যি শক্তি ৰাৱণ আধ্যাত্মিকভাৱেও যথেষ্ট শক্তিশালী আছিল অকল বীৰেই নহয় তেওঁ এজন স্নাতক ব্ৰাহ্মণ আছিল তেওঁ শাস্ত্ৰটো বিদগ্ধ পণ্ডিত আছিল কিন্তু তেওঁৰ যি অহংকাৰ আৰু তেওঁ হিতাহৰণৰ তেওঁ যি মহাপাপ কৰিছিলে সেইটোৱে তেওঁৰ আচলতে পতনৰ কাৰণ হৈছিল বুলি কোৱা হয় এতিয়া তেওঁ যি অহংকাৰ বাণী সীতাৰ আগত কৈছিলে সেই তাত তেওঁ কৈছিলে যে তেওঁ সুৰাসুৰ সকলোৰ ওপৰতে তেওঁ আধিপত্য স্থাপন কৰিছে তেওঁ তেওঁৰ ককায়েক কুবেৰৰ পৰা পুষ্পক বিমান তেওঁ কাঢ়ি আনিব পাৰি সমৰ্থ হৈছে আৰু তেওঁ স্বৰ্গৰ অপ্সৰাসকলকো তেওঁৰ নিজৰ অধীনলৈ আনিছে অৰ্থাৎ তেওঁ সকলোকে তেওঁ বন্দী কৰি ৰাখিছে আৰু স্বয়ং শিৱকো তেওঁৰ ভক্তিৰে তুষ্ট কৰিছে গতিকে তেওঁ অপৰাজেয় এনেভাৱে সীতাক বিভিন্ন প্ৰকাৰে প্ৰলোভিত কৰিছে কিন্তু সীতাই তেওঁৰ কথাত পতিয়ন যোৱা নাই এতিয়া এই ৰাৱণৰ যিখিনি তেওঁ যিটো দম্ভবাণী তেওঁ যিখিনি কথা কৈছিলে তাৰ মাজেদি ৰাৱণ চৰিত্ৰটো মনস্তাত্বিক দিশসমূহ ফুটি উঠিছে আৰু ৰাৱণ নামৰ যিটো অৰ্থ ইয়াত ব্যাখ্যা কৰা হৈছে আৰু সীতাৰ নামৰ যি অৰ্থ তাত দুটা ভিন্ন ভিন্ন শক্তি দুটা ভিন্ন ভিন্ন সংস্কৃতি দুটা ভিন ভিন বিচাৰধাৰাৰ সংঘাত যিটো আদৰ্শগত সংঘাত সেই সংঘাতটো যে প্ৰদৰ্শন কৰা হৈছে এতিয়া আমি সেই সংঘাতৰ কথা আমি যেতিয়া বৰ্ণনা কৰিবলৈ যাওঁ তেতিয়া আমি কেইগৰাকীমান বিশিষ্ট লেখকৰ ৰাৱণৰ ওপৰত তেওঁলোকে যিখিনি কথা কৈছিলে বা ৰাৱণৰ চৰিত্ৰ তেওঁলোকে যেনেকৈ বিশ্লেষণ কৰিছিলে আমি সেইখিনি কথাও আমি উলুকিয়াব লাগিব এইখিনি কথা অধ্যায়টোত ৰাৱণৰ চৰিত্ৰ বিশ্লেষণৰ অন্তৰ্গত আমি সেই কথাখিনি আমি পঢ়ি দিছোঁ ডক্টৰ সুশী শৰ্মাই যি আলোচনা কৰিছে তাতো ৰাৱণ চৰিত্ৰৰ বিষয়ে যি আলোচনা কৰিছে সেই প্ৰসংগত তেওঁৰ কিতাপত কৈছে ডক্টৰ ৱেবাৰে কৈছে যে ৰামায়ণে আৰ্যসকলৰ দক্ষিণ ভাৰতত আৰ্য সভ্যতা প্ৰতিষ্ঠা আৰু বিস্তাৰ আৰু পূৰ্বানুপ্ৰচলিত গোপালন ব্যৱসায়ৰ পৰিৱৰ্তে কৃষি সভ্যতাৰ স্তৰত উপনীত হোৱাৰ ইংগিত বহন কৰে সীতা শব্দই নাঙলৰ শিৰলো বুজায় অন্যভাৱে ক'বলৈ গ'লে সীতা হ'ল শস্যৰ প্ৰতীক ইন্দ্ৰই আহি বা বৃত্তাসুৰক বধ কৰি পৃথিৱী শস্যশালিনী কৰা বাৰীধাৰা মুকলি কৰি দিয়ে বৃত্ত বা অহিয়ে বাৰীধাৰা আবদ্ধ কৰি ৰাখে ইন্দ্ৰই বজ্ৰ মাৰি মেঘৰ আবদ্ধ থাকি থকা পানী মোকলাই দিয়ে আৰ্য সভ্যতাই যেতিয়া পশুপালন স্তৰ অতিক্ৰম কৰি কৃষি সভ্যতাৰ স্তৰলৈ আগবাঢ়ে তেতিয়া কবিৰ কল্পনাৰ পৰশত ইন্দ্ৰ ৰামলৈ ৰূপান্তৰিত হয় আৰু বৃত্তাসুৰ ৰাৱণত পৰিণত হয় এই প্ৰসংগত ৰাৱণৰ পুতেক ইন্দ্ৰজিৎ বা মেঘনাথ নামটোও মন কৰিবলগীয়া এইখিনি ডক্টৰ শশী শৰ্মাই কৰা বিশ্লেষণ ইয়াৰ পিছত আমি ৰবীন্দ্ৰনাথ ঠাকুৰে ৰাৱণ চৰিত্ৰৰ বিষয়েনো কি কৰিছে সেই বিষয়ে অলপ জানো আহক ৰবীন্দ্ৰনাথ ঠাকুৰে ৰাৱণ চৰিত্ৰত ৰূপক ধৰ্মিতা সম্পৰ্কে কৈছে ৰাৱণে ত্ৰিজগত কন্দুৱাই প্ৰাকৃতিক শক্তিসমূহক অৰ্থাৎ দেৱতাসকলক কামত খটুৱাই জগতৰ ধন ঐশ্বৰ্য আসুৰিক শক্তিৰ সহায়ত অপহৰণ কৰি স্বৰ্ণলংকাত বস্তুবাদী নাগৰিক সভ্যতা গঢ়ি তুলিছিল মন কৰিব বস্তুবাদী নাগৰিক সভ্যতা এইটো বৰ গুৰুত্বপূৰ্ণ কথা এই ধন ঐশ্বৰ্যৰ প্ৰলোভনৰ দ্বাৰা ৰাৱণে কৃষি সম্পদকো যে আত্মসাত কৰিবলৈ চেষ্টা কৰিছিল তাৰ ইংগিত পাওঁ স্বৰ্ণমৃগৰ দ্বাৰা কৃষিৰ প্ৰতি সীতাক প্ৰলুব্ধ কৰা কাৰ্যত ধন স্বৰ্ণ ৰৌপ্যৰ মৰীচিকা সৃষ্টি কৰি মাৰিছে সীতাক প্ৰলুব্ধ কৰে আৰু সেই সুযোগতে বাস্তু সভ্যতাৰ অৰ্থাৎ মেটেৰিয়েল চিভিলাইজেশ্যন মাদানৱীয় প্ৰতিমূৰ্তিৰ ৰাৱণে কৃষিদেৱী সীতাক অপহৰণ কৰে অৰ্থাৎ কৃষি সম্পদকো নিজৰ বশ্যতালৈ আনে ইয়াৰ পৰা এটা কথা স্পষ্ট হয় যে
যেটো বস্তুবাদী সভ্যতা অর্থাৎ বস্তুবাদী যেটো নাগরিক সভ্যতা সেই বস্তুবাদী নাগরিক সভ্যতার লগত কৃষি সভ্যতার অহরহ এটা মনোমালিন্যর ভাব এটা বিরোধর ভাব বা আদর্শগত সংঘাত চলি আহিছে আজির সময়তো আমি সেই সংঘাতর অবসান ঘটা দেখা নাপাও গতিকে রবীন্দ্রনাথ ঠাকুরে তেওঁ যেটো সূক্ষ্ম দৃষ্টিভঙ্গীয়ে চায় সীতা আৰু ৰাৱণৰ মাজৰ এই যিটো সংঘাত অৰ্থাৎ নাগৰিক সভ্যতা আৰু গ্ৰাম্য কৃষি কৃষি সভ্যতা মানে গ্ৰাম্য সভ্যতা কৃষিভিত্তিক গ্ৰাম্য সভ্যতাৰ যিটো সংঘাত সেই সংঘাতটো বৰ মণিকীয় ৰূপত প্ৰকাশ কৰিছে আৰু এই সংঘাত কিন্তু চিৰন্তন সংঘাত এতিয়াও ৰাৱণ আছে এতিয়াও সীতা আছে খালি তাৰ যিটো প্ৰকাশ সেই প্ৰকাশটো অলপ ভিন্ন হৈছে এতিয়া সুকুমাৰ সেনেও ৰাৱণ চৰিত্ৰৰ বিষয়ে কিছু কথা কৈ গৈছে তেওঁ কৈ গৈছে আৱেষ্টাৰ ৰাৱণ শব্দৰ পৰা ৰাৱণ শব্দ হোৱাৰ সম্ভাৱনা দেখা যায় ৰাৱণ মানে নদী বা খৰস্ৰোতা কৃষি লক্ষ্মী সীতাক ৰাৱণ শ্ৰুতে উটুৱাই লৈ গৈছিল আকৌ তাৰ এটা দাৰ্শনিক ব্যাখ্যাও আছে ৰাৱণ চৰিত্ৰৰ সীতা চৰিত্ৰ প্ৰসংগত এটা দাৰ্শনিক ব্যাখ্যাও আছে আৰু সেই ব্যাখ্যা দেৱীপ্ৰসাদ চট্টোপাধ্যায়ে ইণ্ডিয়ান ফিলছফি গ্ৰন্থত মত দাঙি ধৰিছে যে পুৰণি ভাৰতবৰ্ষত ব্ৰাহ্মণ্যবাদৰ সমৰ্থকসকলক বোলা হৈছিল দেৱতা আৰু তাৰ বিৰোধীসকলক বোলা হৈছিল ৰাক্ষস এই বিচাৰত ৰাক্ষস ৰাৱণ আৰ্য সভ্যতা সংস্কৃতিৰ বিৰোধী আছিল ৰাৱণ আছিল আৰ্যসকলৰ আদৰ্শ ত্যাগ আৰু বৈৰাগ্যৰ সম্পূৰ্ণ বিপৰীত আদৰ্শৰে অনুগামী মানুহ সম্পূৰ্ণ ভোগবাদী দেৱসৰ্বস্ববাদী দৃষ্টিৰে ত্ৰিলোকৰ অধিপতি বুলি স্বেচ্ছাচাৰী জীৱন কটাইছিল অসীম শক্তিধৰ ৰাৱণে বাহুবলেৰে ত্ৰিলোক জয় কৰি জগতৰ ভোগ্য বয় বস্তু ধন সোণ সুন্দৰী নাৰী আদি অপহৰণ কৰি লংকাত বস্তুবাদী আৰু ভোগবাদী সভ্যতাৰ সৃষ্টি কৰিছিল সেই দিশ লক্ষ্য কৰি সত্যনাৰায়ণ শৰ্মাই কৈছে এক কথাত ক'বলৈ গ'লে ৰাম হ'ল ত্যাগৰ মূৰ্তি আৰু ৰাৱণ হ'ল ভোগৰ মূৰ্তি গতিকে ৰামৰ পত্নী বা সহধৰ্মিনী হৈছে সীতা আৰু ৰামে যি পথ অনুসৰণ কৰিছিলে সীতাও তাৰ অনুগামী হৈছিল গতিকে ৰামৰ পথ আছিল ত্যাগৰ পথ আৰু সীতাও সেই ত্যাগৰ পথৰ অনুবৰ্তী হৈছিলে কিন্তু ৰাৱণ হৈছিলে ভোগৰ তেওঁ ভোগৰ প্ৰতীক তেওঁ গতিকে এই ত্যাগ আৰু ভোগ কেতিয়াও একে নহয় দুটা ভিন্ন আৰু দুটাৰ মাজত বিৰোধ থাকিবই গতিকে সেইফালৰ পৰা চাবলৈ গ'লেও এই দাৰ্শনিক ইণ্ডিয়ান ফিলছফি যিখিনি কথা কৈ গৈছে দেৱীপ্ৰসাদ চট্টোপাধ্যায় আমি সেই কথাখিনিও আমাৰ আলোচনাৰ প্ৰসংগলৈ আমি আনিব পাৰোঁ এতিয়া শাস্ত্ৰত আছে অৰ্থাৎ ভাৰতীয় যিখিনি কাব্য কাহিনী আছে গাথা কাব্য আছে বা পুৰাণসমূহত য'ত ৰামায়ণ মহাভাৰত আৰু অন্যান্য যিয়ত ৰাৱণ চৰিত্ৰৰ বিষয়ে বিস্তৃতভাৱে আলোচনা আছে তাত আছে ৰাৱণ কাশ্যপ ঋষিৰ পুত্ৰ গতিকে তেওঁ জন্মসূত্ৰে তেওঁ ব্ৰাহ্মণ যদিও তেওঁ মাক ৰাক্ষস ৰাক্ষস কন্যা আছিল কিন্তু যিহেতু তেওঁ পিতৃ কাশ্যপ ঋষি আছিল গতিকে সেই সেই সূত্ৰে তেওঁ ব্ৰাহ্মণ তেওঁ এজন পাণ্ডিত্যপূৰ্ণ ব্যক্তি আছিল কিন্তু তেওঁৰ নিজৰ অহংকাৰৰ বাবে তেওঁৰ নিজৰ অহংকাৰৰ বাবে নিজৰ পতন নিজেই মাতিছিল আৰু এইটো আছিল অৱধাৰিত এতিয়া মাধৱ কুণ্ডলীয়ে ৰাৱণ চৰিত্ৰ যেতিয়া বিশ্লেষণ কৰিছে তেওঁ মূল বাল্মীকি ৰামায়ণৰ পৰা অকণমান ফালৰি কাটি আহিছে তাত তেওঁ যিমান পাৰে ৰাৱণ চৰিত্ৰটো তাৰ যিটো মনস্তাত্বিক দিশ সেই মনস্তাত্বিক দিশটো আৰু অলপ পোহৰ পেলাবলৈ চেষ্টা কৰিছে আৰু তেওঁ যিখিনি সংলাপ দিছে ৰাৱণ চৰিত্ৰটো আমি যিখিনি কবিতা অংশত আমি যিখিনি পঢ়ি আহিলোঁ তাৰ মাজেদি ৰাৱণ চৰিত্ৰৰ এটা সুন্দৰ বিশ্লেষণ হয় অকল ৰাৱণ চৰিত্ৰই নহয় মাধৱ কুণ্ডলীৰ ৰামায়ণৰ প্ৰতিটো চৰিত্ৰতে কবিয়ে সজীৱতা প্ৰদান কৰিছে আৰু চৰিত্ৰানুকূল যি সংলাপ প্ৰয়োগ কৰিছে ক'তোবা মূল ৰামায়ণৰ নিচিনা একেই ৰাখিছে আৰু ক'তোবা দৰকাৰ হ'লে বস্তুটো সংক্ষিপ্ত কৰিছে নতুবা ক'ৰবাত বহলাইছে অন্যান্য বিৱৰণৰ ক্ষেত্ৰতো কবিয়ে
একেই পদক্ষেপ গ্রহণ করেছে গতিকে চরিত্রর লগতে আমি কিন্তু রাবণ চরিত্র বিশ্লেষণের লগতে কিন্তু আমি ইয়াত মাধব কন্দলি রামায়ণের তেওঁর মাধব কন্দলি রামায়ণের যে রচনা রীতি রচনা রীতির যে বৈশিষ্ট্য আমি সেইখানি কথাও অকমান চকু ফুরাই চাওয়াটো ভাল হব আৰু মাধব কন্দলি রামায়ণের আমি বৈশিষ্ট্য সমূহত আমি চকু ফুরাম এটা মাধব কন্দলি রামায়ণ সমগ্র উত্তর পূব ভারতের প্রান্তীয় ভাষার ভিতরতেই প্রথম অনুদিত রামায়ণ এই কথা আমি আগতেই কইছো আর কৃতিবাসী রামায়ণের আগতেও কিন্তু মাধব কন্দলি রামায়ণখন রচনা রচিত হয়েছিল মাধব কন্দলি রামায়ণ বাল্মীকি রামায়ণের প্রায় অবিকৃত রূপায়ণ অর্থাৎ হুবহু অনুবাদ হুবহু মূল রামায়ণের দরে আছে যদিও সামান্য পার্থক্য আছে আমি সেইখানি কথা আমি লাহে ধরে ইয়াত পাম এটা কন্দলির বাল্মীকি রামায়ণের আদর্শ অসমীয় রূপান্তরত অব্যাহত রাখিছে বাল্মীকি রামায়ণ মূলত লৌকিক আদর্শর কন্দলি রামায়ণও লৌকিক আদর্শর অনুগামী যথা দৈববাণী নহি ইটো লৌকিকহে কথা লৌকিকতার ভেটিতে পরিবেশ পরিস্থিতি আর চরিত্র অঙ্কন করা দেখা যায় অবশ্যে কন্দলি বাল্মীকিতকৈও বেশি লৌকিক বলে কব পারি উদাহরণস্বরূপে বাল্মীকি রাম বিনয়ের প্রতিমূর্তি তেনেদরে লক্ষ্মণ সীতা ভরত আদি চরিত্রও যথেষ্ট সংযমী কিন্তু কন্দলিয়ে লোকজীবনের লৌকিকতার আশ্রয় করে গাঁলীয় যুবক যুবতীর দরে রাম সীতা আদির চরিত্র অঙ্কন করেছে বনবাসর আদেশ হওয়ার প্রাক্ষণত রজা দশরথর বিষাদ বিমর্ষতা দেখি কন্দলির রামে যে আত্মশ্লাঘা আর দাম্ভিকতার কথা কৈছে সি বাল্মীকির রামর সম্পূর্ণ বিপরীত যথা বাপর ইন্দ্রক প্রতি ভৈল ক্রোধ মন বান্ধি আগত আনি দিব এটি ক্ষণ তেনেদরে বাল্মীকি রামায়ণত নথকা কথা বা প্রক্ষিপ্ত কথা কন্দলিয়ে সংযোগ করা দেখা না যায় মাঝে মাঝে অবশ্যে অসমৰ ঘরুয়া পরিবেশ পরিস্থিতির চিত্র সংযোগ করে স্থানীয় রহন সানিছে অসমৰ লোকজীবনের পাঠক শ্রোতাক উদ্দেশ্য করিহে তদুপরি কাহিনীর স্বাভাবিকতা বড়োয়ার বাবে কন্দলিয়ে বাল্মীকির রামায়ণের ঘটনাক্রমর অগাপিছা করা দেখা যায় উদাহরণস্বরূপে অযোধ্যাকাণ্ডর কুজি নির্যাতনের প্রসঙ্গলৈ আঙুলিয়াব পারি বাল্মীকি রামায়ণ দশরথর মৃত্যুর পাছত ভরত শত্রুঘ্ন মোমায়েকর ঘরের আহি দশরথর অন্ত্যেষ্টিক্রিয়া সম্পন্ন করার পাছত শত্রুঘ্নয় মন্থরাক নির্যাতন করেছে কন্দলিয়ে কিন্তু কিছু সলনি করেছে কন্দলি রামায়ণত শত্রুঘ্নয় মোমায়েকর ঘরের আহিয়েই যেতিয়া গম পালে যে মন্থরার কূট পরামর্শ মতেহে কৈকেয়ীয়ে রামক বনবাস দিয়ালে তেতিয়া খং রাগত হিতাহিত জ্ঞান হেরুয়ায় শত্রুঘ্নয় মন্থরাক নির্যাতন করেছে এই কথাটো বেশি স্বাভাবিক হওয়া বলে কব পারি কেন সময়ের লগে লগে খং রাগ আদির প্রভাব কমি যায় দশরথ অন্ত্যেষ্টিক্রিয়ার পাছত নির্যাতনের ঘটনা সংযোগ করাতকৈ আগত সংযোগ করাত স্বাভাবিকতা বৃদ্ধি পাইছে এতিয়া এইডোখরতে কন্দলির রচনার বা তেওঁর ব্যক্তিত্বর একটা দিশ ফুটি উঠে সেইটো হৈছে যে তেওঁ মানব চরিত্রের বড় সূক্ষ্ম পর্যবেক্ষক আছে এই অলপ আগতে আমি যে দুটামান শাড়ি পড়িলো তাত যে কৈছে যে অন্ত্যেষ্টিক্রিয়া দশরথ অন্ত্যেষ্টিক্রিয়ার পিছত নির্যাতনের যে ঘটনার উল্লেখ আছে মূল বাল্মীকি রামায়ণ সেই বস্তুটো কন্দলি রামায়ণত অল্প আগবাই দিছে অর্থাৎ হয়ও কথাটো তেনেই স্বাভাবিক মানুষের যে খং রাগ বড় সুদীর্ঘ দিনলৈ সি নাথাকে যিটো তার যিটো তীব্রতা তীব্রতাটো লাহে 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 ক্রমশ কমি এটা সময় নোহোৱা হৈ যায় গতিকে বাল্মীকি রামায়ণ যিটো কথা মন্থরা যি নির্যাতন সেই কাহিনীটো অন্ত্যেষ্টিক্রিয়া সম্পন্ন হওয়ার পিছত উল্লেখ করেছে ইয়াত কিন্তু মোমায়েকহেঁতৰ ঘৰৰ পৰা অহাৰ পিছতেই যেতিয়া শরৎ শত্রুঘ্নয় রাম ককায়েক মরমর ককায়েক রামক বনবাস দিয়ার কথা শুনিলে মন্থরার প্ররোচনা তেওঁলোকৰ মাতৃ কৈকেয়ীয়ে এতিয়া হিতাহিত জ্ঞান শূন্য হয় শত্রুঘ্নয় কুজি যথেষ্ট নির্যাতন করেছে যথেষ্ট ককর্থনা করেছে আর এইটো বেশি স্বাভাবিক হয়েছে আর পাঠক শ্রোতা দর্শকেও সেইটো সহজভাবে গ্রহণ করেছে অতি স্বাভাবিকভাবে গ্রহণ করেছে আর ইয়াত মাধব কন্দলি মানব চরিত্র পর্যবেক্ষণের যে শক্তি সেই শক্তি যে প্রখর সেই কথাটো ইয়াত ফুটি উঠিছে এতিয়া আমি আরো অল্প বিদায়তনী কথালে আহো বৈশিষ্ট্য সময়ের ভিতর পড়ব সেইখানে ভারতবর্ষত বাল্মীকি রামায়ণের তিন প্রকারের পাঠ বা সংস্করণ পোৱা যায়
সেই পাঠকেইটা হৈছে গৌড়ীয় পাঠ, দাক্ষিণাত্য অঞ্চলৰ পাঠ আৰু পশ্চিম উত্তৰ অঞ্চলৰ পাঠ। প্ৰতিটো পাঠৰ মাজত কিছু অমিল দেখা যায়। আলোচক সত্যনাৰায়ণ শৰ্মাই তেওঁৰ গ্ৰন্থত বুলকেৰ আলোচনাৰ সহায়ত তেওঁৰ বিশিষ্ট গ্ৰন্থ ৰামায়ণৰ ইতিবৃত্তত দেখুৱাইছে যে সীতাৰ মাতৃ মেনকাৰ বৃত্তান্ত ৰামৰ কুশৰ পাদুকা, ৰামৰ প্ৰতি তাৰাৰ অভিশাপ, ৰাৱণে বিভীষণক লৈ থিওৱা কালনেমীৰ বৃত্তান্ত, সম্পাতি সুপাৰ্শ্বৰ বানৰ সৈন্যৰ মাজত উপস্থিত, বিভীষণে মাক নিকষা আৰু বিমাতাৰ সন্তান কুবেৰৰ লগত আগ ধৰি পৰামৰ্শ কৰিহে ৰামৰ আশ্ৰয় লোৱা আদি দাক্ষিণাত্য আৰু পশ্চিম উত্তৰ পাঠত নাই, গৌড়ীয় পাঠতহে আছে। এইবোৰ কাহিনী কন্দলীৰ ৰামায়ণতো আছে, সেয়ে সহজে অনুমান কৰিব পাৰি যে কন্দলীয়ে গৌড়ীয় পাঠৰ অৱলম্বনতহে ৰামায়ণ ৰচনা কৰিছিল। বাল্মীকি ৰামায়ণৰ দৰে কন্দলীৰ ৰামায়ণো লৌকিকতাৰ ভেটিত ৰচিত। বাল্মীকিয়ে ৰামক আদৰ্শ পুৰুষ হিচাপে অংকন কৰিছে, কন্দলীয়েও বাল্মীকিৰ অনুকৰণত ৰামায়ণক লৌকিক কাব্য হিচাপে চিত্ৰিত কৰিছে। অৱশ্যে কন্দলীৰ ৰচনাত বাল্মীকিতকৈ লৌকিকতাৰ পৰশ বেছি, সেয়ে বাণীকান্ত কাকতিয়ে কন্দলীৰ ৰামায়ণক বাল্মীকিৰ গাঁৱলীয়া টাঙৰণ বুলি আখ্যা দিছে। উদাহৰণস্বৰূপে কুজিৰ পটেশ্বৰী হোৱাৰ গুপ্ত বাসনাৰ কথা ক'ব পাৰি। লোকজীৱনত প্ৰচলিত কিছুমান গুপ্ত কথা নগৰীয়া জীৱনত অশালীন যেন লাগে, কুজিৰ বাসনাও তেনে অশালীন যেন লাগিলেও ই লৌকিক জগতৰ আধাৰতে চিত্ৰিত হৈছে। বাল্মীকি ৰামায়ণত উক্ত ঘটনাটো নাই যদিও মাধৱ কন্দলীয়ে লোক সমাজৰ প্ৰতি লক্ষ্য ৰাখিহে সংযোগ কৰিছিল যেন অনুমান হয়। যেনে বয়সতো মই বৰ ভৰতাত কৰি কাম্বহ ভৈলে সিটো দুশক নধৰি, বিদিতে কুমাৰে যেবে লাজ কিছু কৰি গুপ্তৰূপে তথাপিতো হৈব পটেশ্বৰে। তেনেদৰে লোকজীৱনত প্ৰচলিত লোকাচাৰ, লোকবিশ্বাস, অন্ধবিশ্বাস আদিৰ ছবি ৰামায়ণৰ পাতে পাতে কন্দলীয়ে অংকন কৰি গৈছে। এই ক্ষেত্ৰত শুভ অশুভ বিষয়ক বিশ্বাসবোৰ আৰু সপোন তত্বৰ কথাকে ক'ব পাৰি। সুগ্ৰীৱ আৰু বালিৰ যুদ্ধৰ প্ৰাক মুহূৰ্তত প্ৰতিকূল প্ৰাকৃতিক পৰিৱেশ, ৰাৱণৰ মৃত্যুৰ আগে আগে বৰ্ণনা কৰা প্ৰতিকূল প্ৰাকৃতিক পৰিৱেশ, তাৰাৰ অভিশাপ আদিৰ কথালৈ আমি আঙুলিয়াব পাৰোঁ। তেওঁৰ ৰচনাৰ অন্যতম উল্লেখযোগ্য বৈশিষ্ট্য হৈছে তেওঁ লোক সমাজৰ আৱশ্যকতাৰ প্ৰতি লক্ষ্য ৰাখি আক্ষৰিক অনুবাদ খুবেই কম কৰিছিল, তাৰ সলনি শ্লোকানুবাদ বা ভাৱানুবাদৰ প্ৰতিহে বেছি গুৰুত্ব দিছিল। কন্দলীয়ে ৰামায়ণ অনুবাদ কৰাৰ সময়ত তেওঁৰ সন্মুখত অনুবাদৰ বিশেষ আৰ্হি নাছিল, তথাপি তেওঁ যি অনুবাদ ৰীতি গঢ়ি তুলিছিল সি পৰৱৰ্তী কালত শংকৰদেৱ মাধৱদেৱৰ প্ৰমুখ্য কৰি বৈষ্ণৱ কবিসকলক প্ৰভাৱান্বিত কৰিছিল। গতিকে অনুবাদ কৰ্ম হিচাপে অসমীয়া সাহিত্যত কন্দলী ৰামায়ণৰ পথিকৃত ভূমিকা বৰ তাৎপৰ্যপূৰ্ণ। প্ৰাচীন অসমীয়া ভাষাত ৰচিত বুলি ক'লেও ভুল কোৱা নহ'ব যি কবিতা, তাৰ কবিতাৰ যি ক্ৰমবিকাশ, আমি ইয়াৰ প্ৰথম চৰ্যাপদসমূহত আমি ভাষাতাত্ত্বিক দিশৰ পৰা আমি তেওঁ যথেষ্ট গুৰুত্বপূৰ্ণ অধ্যায়, তাৰ তৃতীয় অধ্যায়টো হৈছে ৰাৱণৰ অহংকাৰ। ইয়াৰ পিছত আমি আহিম বৰগীতলৈ। বৰগীতত আমি শংকৰদেৱ, মহাপুৰুষ শংকৰদেৱ আৰু মহাপুৰুষ মাধৱদেৱ বিৰচিত দুটি বৰগীত, বৰগীতৰ আমি আলোচনা পঢ়িবলৈ পাওঁ। তাত আমি আৰু অলপ আধ্যাত্মিক দিশৰ কথা জানিম আৰু দুয়োগৰাকীয়েনো কি লিখিছিলে, বিষয়বস্তুনো কেনেকৈ গ্ৰহণ কৰিছিলে আৰু বৰগীতৰ তাৎপৰ্যনো কি, আমি সেই বিষয়ে আমি ক'ব পাৰিম, আমি আলোচনা কৰিব পাৰিম আৰু আপোনালোকেও সেই আলোচনা শুনি পাঠ্যপুথিত সেই বিষয়ে পঢ়ি আপোনালোকেও পৰীক্ষাৰ বাবে যথাযথভাৱে প্ৰস্তুতি চলাব পাৰিব।